ওয়ার্ল্ড ফেস্টিভেল সেন্টার এম্পার্ট আর ময়ূরী বরা বাইদেউ ডিস্ট্রিক্ট সোশিয়াল সেক্টর কোঅর্ডিনেটর এম্পার্ট আর আমার এফপিসি বোর্ড মেম্বার উৎ মেচ ডাঙরিয়া আমার উপস্থিত আছে আর তরুণ শইকীয়া ডাঙরিয়া বোর্ড মেম্বার আর এইটো এভাগ ল'ব কেঁচুখাৰটো এভাগ দেই ইয়াতে আমি দৰৱ দুটা মিক্স কৰিম যিহেতু আপোনাৰ এই যোনটো ফাংগাল বেমাৰবোৰ যে বিকুই যোৱা বেমাৰবোৰ বিলাহীত খুব লাগে হয় সেই বেমাৰটো যাতে নহওক ছিডলিং ষ্টেজতে আমি এতিয়া ট্ৰিটমেণ্টটো এতিয়াই দিম মানে বীজৰ যোনটো শিপাটো যাতে শোধন হৈ থাকে যোনটো আমি যোনটো মাটি ল'ম সেই মাটিটো যদি কেমিকেল তাত যদি হেৰি নাথাকে বেমাৰৰ বীজাণুটো নাথাকে গছজোপা মুক্ত হৈ থাকিব সেইটো কাৰণে কৰে যাতে এই মাটিৰ লগত নাথাকে নহয় মাটিত বেমাৰ থাকিলে আহিব পাৰে এইটো আমাৰ বাহিৰৰ পৰা আনিছোঁ বস্তুটো ইয়াত এইবোৰ দি মেলি মিলাই ল'লে তাত বেমাৰৰ বীজাণু থাকিব নোৱাৰে ঠিক আছে এইটো আপোনাৰ 10 ml মানে এক তিনি দুই কেজিত আপোনালোকৰ 10 ml লাগে মানে এখন ট্ৰে কাৰণে ঠিক আছে এইটো কিমানমান হ'ব বেছি হ'ব এইটো না বেছি হ'ব 30 মান হ'ব এই দৰৱ খোৱা ল'ৰা ছোৱালী দৰৱ খোৱা যে হেৰি টেমাটো থাকে ন মই এতিয়া আন্দাজত দি দিছোঁ আৰু এক কেজিত 5 ml মানে আপোনাৰ হিচাপটো ইমান যিমান বনাব সেইটো হিচাপত আপোনালোকে দি দিব এইটো বস্তু এইটো হৈছে এটা হ'ল ট্ৰাইকোডাৰ্মা ভেকু চেকুৰ বেমাৰবোৰ নালাগিবলে পিছলে ইনচেক্টিচাইড পিছত আমি স্প্ৰেও কৰিব পাৰে আৰু মাটিত আমি ইয়াক হেৰি হিচাপে দিওঁ মানে ছইল ট্ৰিটমেণ্ট হিচাপে আমি কৰোঁ তেনেকৈ মাটিটো আমি শোধন কৰোঁ যে সেইটো কাৰণে ট্ৰাইকোডাৰ্মা এতিয়াতো আপোনালোকৰ ডিপাৰ্টমেণ্টৰ পৰা দিছে তাত নামটো লিখি ল'ব ইয়াতে থাকিবতো দৰৱটো ট্ৰাইকোডাৰ্মা আৰু এইটো হ'ল বিউবেৰিয়া এইটো আমাৰ পিছতো ইউজ কৰিম এতিয়াও ট্ৰিটমেণ্টত দি দিব পাৰিম পিছত মানে এইটো যেতিয়া বেমাৰ বা পোক পৰুৱা যদি কিবা হেৰি হয় তেতিয়া আমি ইনেই প্ৰতিষেধক হিচাপে ইয়াক আমি স্প্ৰে কৰিব পাৰোঁ ইয়াৰ একো ছাইড এফেক্ট নাই যিহেতু অৰ্গেনিক এইবোৰ চব জৈৱিক হয়তো সেইকাৰণে ইয়াৰ ছাইড এফেক্ট নাই আপোনালোকে কম বেছি পৰিমাণ হ'লেও একো চিন্তা কৰিব নালাগে যে মানে বেছি হ'ব আপোনালোকে চাব এই তলত যাতে ফুটাটো থাকক কিছুমান মানে ব্লক হৈ থাকে কেতিয়াবা মেচিনৰ যেতিয়া ফিনিচিং হয় কেতিয়াবা এই ফুটাটো নাথাকে এইটো চেক কৰি ল'ব ফুটাটো থাকিব লাগিব নহ'লে পানী জমা হ'ব তলত পানী জমা হ'লে ফুটাটো গেলি যাব আৰু আৰু এটা কথা এইটো মানে মাটিত নথ'ব মাটিত হ'লে কি হ'ব পিছত যে শিপা ওলাব আপোনালোকে যদি ডাইৰেক্ট মাটিত ৰাখে শিপাটো মানে মাটিত লাগি গৈ পিছত মানে উঠাওঁতে কষ্ট হ'ব গুৰি কষ্ট পাব সেইকাৰণে পকাত থ'ব পাৰিলে আৰু নহ'লে পলিথিন এটা পাৰি ল'ব তাৰ ওপৰত থ'ব সেইটো ভৰাই দিয়ক অকল ভৰাই দিলে মেচিন দিব অকল মেচিবও নালাগে অকল ভৰাই দিলেই হ'ব ই ডাঙৰ হ'লে হেৰি হ'ব আমাৰ আদৰ্শ খেতিয়ক হ'ব শুনিছে নে এইটো কোকোপিটটো দিছেনে তিয়াই পেলাই গুড়ি কৰিলে এনেকুৱা হ'ব মিলিছে ন এইটো ডাইৰেক্ট গুড়ি দিছে এদিন চাওক
কৰি থকাটোৱে না ঠিকই দেখা পাইছে এটা দাদাই জেনেকে কৰি আছে এটো মানে কৰি থকাটোৱে ফটো লোৱা হৈছে দেখিছেন নাই তাৰপিছত গুটিখিনি আপোনালোকে কি কৰিব ট্ৰাইকোডৰ্মা অকমান 2 ml মান বাটিটাত লৈ গুটিখিনিও শোধন কৰি লব অলপ দিয়াৰ আগত আৰু এটা এটা গুটি এটা এটা ফুটাত এটা এটা গুটি দিব লাগিব দুটা নিদিব এটাই দিব এটো বেছিকৈ দিব নালাগে এক্সেছখিনি অটোৱাই দিব লাগিব বাহিৰ হ'ব কাটি কামিডাল লৈছিলে কি কৰিলে এটো কামিডাল লৈছিলে এডাল কামিডালক